আমি নিউজ থার্টি অসমৰ দৰ্শকসকলক দিব বিচাৰিছো এটা ব্ৰেকিং নিউজ। নুমলীগড় পুনৰ খুৰামত্ব চালকৰ তাণ্ডৱ। নুমলীগড় দৈগুমৰ কেন্দ্ৰগুৰি গাঁৱত পুনৰ দুৰ্ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তত আমি নিউজ থার্টি অসমৰ দৰ্শকসকলক দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ। নুমলীগড় পুনৰ খুৰামত্ব চালকৰ তাণ্ডৱ। নুমলীগড় দৈগুম কেন্দ্ৰগুৰি গাঁৱত পুনৰ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই পথাৰত সোমাল ডাম্পাৰ। ঘটনাস্থলীত পিতিৰাম মুণ্ডা নামৰ এজন লোক গুৰুতৰভাৱে আহত হৈছে। খুৰামুক্ত চালকজনক উত্তম মধ্যম খুৰাইছে। ইতিমধ্যে স্থানীয় ৰাইজে আমি জনাইছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ। নুমলীগড়ত খুৰামুক্ত চালকৰ তাণ্ডৱ। নুমলীগড় দৈগুমত পথ দুৰ্ঘটনা হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই পথাৰত সোমাল ডাম্পাৰ আৰু ঘটনাস্থলীত পিতিৰাম মুণ্ডা নামৰ এজন লোক গুৰুতৰভাৱে আহত হৈছে। খুৰামুক্ত চালকক উত্তম মধ্যম খুৰাইছে স্থানীয় ৰাইজে আমি দেখাইছো। একমাত্ৰ নিউজ থাৰ্টি অসমৰ স্ক্ৰীণত।